আজি আমাৰ ডিমাকুছি, আমাৰ যিটো ক্লাষ্টাৰ ডেভেলপমেণ্ট চেণ্টাৰ, আমাৰ ডেভেলপমেণ্ট কমিশ্যনাৰ হেমলুম চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ পৰা আমি দুটা ক্লাষ্টাৰ ডেভেলপমেণ্ট চেণ্টাৰ পাইছোঁ, খাগ্ৰাবাৰী আৰু ডিমাকুছি, 2 কোটি টকাকৈ। সেইটোৱেদি আমাৰ টোটেল 800 শিপিনীসকলৰ ট্ৰেইনিং প্ৰগ্ৰাম আৰু তেওঁলোকৰ ইণ্টেনশ্বিপ, কিছুমান মানে কি কয় সূতাৰ পৰা আৰম্ভ কৰি তাঁতশাল আৰু কাপোৰ বোৱাৰ কাৰণে ঘৰ আৰু তেনেকৈ মানে কি কয় আপোনাৰ চলাৰ লাইট, তাৰপিছত একেলগে কাপোৰ ববৰ কাৰণে এটা এটা ক্লাষ্টাৰ মানে হেণ্ডলুম মানে চেণ্টাৰ মানে সেইটো আমি পাইছোঁ। আৰু সেইটোৰে আজি হেণ্ডলুম ডে আহি আছে 7 তাৰিখত, আৰু সেইটোৰ লগত সম্পৰ্ক ৰাখি এই দুইটা যিটো বোৱা কটা সমবায় সমিতি আমাৰ ডিমাকুছি আৰু খাগ্ৰাবাৰীত, তেওঁলোকে ইয়াতে এক্সিবিশ্যন কাম সেল মানে কি কয় সেল চেণ্টাৰ কি কয় সেইটো আমাৰ এক্সিবিশ্যন কাম সেল এই অনুষ্ঠান ইয়াত অনুষ্ঠিত কৰিছে। এক্সিবিশ্যনৰ লগতে বিক্ৰী কৰা হয়, আজিৰ পৰা আৰম্ভ কৰিছে, 7 তাৰিখলৈকে সেইটো হৈ থাকিব। তাতে আমাৰ ডিজাইনাৰসকল আছে, তাত এংগেজ কৰিব লাগে, আমি এইটো এংগেজ কৰিছিলোঁ লোকেল যিবিলাকে ডিজাইনিং পঢ়ি আহিছিলে, আমাৰ তেওঁলোকৰ যি পাব লাগে আজি সেইটো ফাৰ্ষ্ট ইনষ্টলমেণ্ট হিচাপে 1 লাখকৈ তেওঁলোকক দিয়া হৈ গ'ল। বাকী যিসকলে ভালদৰে কাম কৰি আছে তেওঁলোকক কিছু পুৰস্কৃত যাহাতে উৎসাহ পায় সেইটো আজি কৰা হৈছে আৰু চাৰ্টিফিকেটো দিয়া হৈছে। এতিয়া ইয়াৰ বাদেও আমি আমাৰ সমষ্টিত এটা আৰু কি কয় ক্ৰাফ্ট ভিলেজ আমি ইয়াৰ প্ৰপ'জাল এটা দিছিলোঁ, সেইটো অলৰেডি হোৱাৰ পথত 8 কোটি টকা আমি পাই আছোঁ। আৰু সেই 8 কোটি টকাই দি আমি ইয়াত মানে কি কয় সেইটো হোমষ্টে, টুৰিষ্ট হোমষ্টে ষ্টে সেইটো মানে বিভিন্ন পৰিয়ালত কৰা হ'ব, আৰু কেফে চেণ্টাৰ কেফেটেৰিয়া সেইটোও থাকিব, বিভিন্ন জেগাত মানে টুৰিষ্টবিলাকে বহিব পৰা তেনেকুৱা ধৰণৰ কিছু আন্তঃগাঁথনি কৰা হ'ব। সেইটো আমাৰ কি কয় চুকলাই আঁতৰিঘাটৰ পৰা আৰম্ভ কৰি আমাৰ পানেৰীলৈকে মানে সেইবোৰ ৰাস্তাটো সেইবিলাক থাকিব আৰু বিভিন্ন গাঁৱতো সেইটো ডেভেলপমেণ্ট কৰা হ'ব। গতিকে আজি সকলোৱে ইয়াত আহি আগভাগ লৈছে আৰু উদ্যোক্তাসকলে ভালদৰে কৰিছে, অৰ্গেনাইজ কৰিছে, তাৰ কাৰণে ধন্যবাদ জনাইছোঁ। আৰু আমাৰ DC হেণ্ডলুম আৰু বিশেষ কৰি চেণ্ট্ৰেল টেক্সটাইল মিনিষ্ট্ৰীক মই ধন্যবাদ জনাইছোঁ।